চাওক কথাটোতো একেবাৰে সঁচা কথা যদি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই এইটো কথা কৈছে তেখেতে অলপ ৰিয়েলিটিৰ লগত যোৱাটো ৰিয়েলিটিৰ লগত সহ অৱস্থান কৰা বুলি মই ভাবিছোঁ কাৰণ কংগ্ৰেছৰ কোনো পৰিকল্পনা নায়েই কংগ্ৰেছে ইলেকশ্যন খেলাৰ মতলবত নায়েই কংগ্ৰেছে ইলেকশ্যন কেনেকৈ খেলিব বিচাৰে য'ত মাইনৰিটি ছিট য'ত ইলেকশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট জিকিব তাত কাক কেণ্ডিডেট দি কাৰ পৰা কোটি কোটি টকা ল'ব পাৰি সেইটোৱে তেওঁলোকৰ পৰিকল্পনা কিন্তু য'ত ইলেকশ্যন জিকিবলৈ নোৱাৰে তাত কেনেকৈ ইলেকশ্যন জিকিব পাৰি তাত কোনো পৰিকল্পনা নকৰে আকৌ কৈছোঁ লয়াৰ আচ্ৰমৰ এটা চিটত য'ত কংগ্ৰেছ জিকিব বুলি কনফাৰ্ম তাত তেওঁলোকে পৰিকল্পনা কৰে টিকটটো কাক দিম টিকটটোৰ ৰেট কাৰ বেছি হ'ব কোনে কিমান ৰেটত টিকটটো ল'ব পাৰিব কিনিব পাৰিব কিন্তু য'ত কংগ্ৰেছৰ বেয়া পজিশ্যন তাতে কোনো চেষ্টা নকৰি মানে পাৰ্টিকুলাৰ কেইটামান সমষ্টিতহে কৰে তাকো কি কৰে সেইটোত দামা দামী কৰে দৰদাম কৰে গতিকে সেইকাৰণে কংগ্ৰেছৰ আজি এইটো অৱস্থা হৈছে আজি মই দেখিছোঁ ভূপেন বৰা ডাঙৰীয়াই অমিত শ্বাহ ডাঙৰীয়াক সমালোচনা কৰা আমাৰ এষাৰ এশী বাক্য আছে কাঁহ ৰাজা ভোজ কাঁহা গংগু তেলী ক'ত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া ক'ত তিনিবাৰ একেলগে ইলেকশ্যনত হাৰা ভূপেন বৰা ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়া অলপ ইণ্টাৰচপেকশ্যন কৰক অলপ তেওঁ ৰিয়েলিটিত আহক যেনেকৈ দেৱব্ৰত শইকীয়া ডাঙৰীয়াই ৰিয়েলিটিত আহিছে বুলি কা যি আপোনালোকে কৈছে মই দেখা নাই অলপ ভূপেন বৰা ডাঙৰীয়া আপুনি কবিতা কবিতা লেখা বাদ দি অলপ ৰিয়েলিটিত ফেচ কৰক আৰু গাঁৱত গৈ চাওক মানুহৰ লগত অলপ সহ অৱস্থান কৰক মানুহৰ কথা বতৰা অলপ আলোচনা কৰক কিয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মানুহে ভাল পায় কিয় মোদী ডাঙৰীয়াক মানুহে ভাল পায় কিয় বিজেপিক মানুহে ভাল পায় আৰু কিয় কংগ্ৰেছক চকু পাৰি দেখিব নোৱাৰে এই কথাবিলাকৰ ইণ্টাৰ্ছপেকশ্যন কৰিব লাগে ভূপেন বৰা ডাঙৰীয়াই আৰু যেতিয়ালৈকে নকৰে তেওঁ আকৌ হাৰিয়ে থাকিব তিনিবাৰ এক কনজিকিউটিভ এটা এটা স্পেলত হাৰিছে তিনিবাৰ এটা স্পেলত হাৰিছে আকৌ হাৰিব যে ধৰোঁক যদি তেওঁ আকৌ কৈছোঁ যদি এই কথাবিলাক নাভাবে এই কথাবিলাক চিন্তা নকৰে গতিকে আজিৰ তাৰিখত পুনৰ আকৌ কৈছোঁ ভূপেন বৰা ডাঙৰীয়াৰ ইমান কথা কোৱাৰ আচলতে নৈতিক অধিকাৰ থাকিব লাগে বুলি মই নাভাবোঁ ইলেকশ্যনত আমাৰ পলিটিচিয়ানৰ কথাটো কিয় যে আমি ইলেকশ্যনত যদি হাৰোঁ তেতিয়া আমি অলপ চুপ হৈ যাব লাগে মান কাৰণ মানুহে আমাক বেয়া পায় কাৰণ মানুহে আমাক বেয়া পাইছে আজি বিজেপি চৈধ্য চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত জিকিছে সৰু ইলেকশ্যন ডাঙৰ ইলেকশ্যন প্ৰত্যেকটো ইলেকশ্যনত জিকিছে চৈধ্য চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত কংগ্ৰেছ হাৰিছে আৰু কথা দম্ভালি মাৰে ডাঙৰ ডাঙৰ কথা কয় কথা কম কওক আৰু ৰাইজৰ মাজলৈকে হওক ৰিয়েলিটি ফেচ কৰক তেতিয়া হয়তো ভূপেন বৰা ডাঙৰীয়াই এক্স এম এল এৰ পৰা আকৌ এম এল এ কেতিয়াবা হ'ব পাৰিব তাতকৈ কিন্তু হ'ব নোৱাৰে চাওক কথাটোতো একেবাৰে সঁচা কথা যদি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই এইটো কথা কৈছে তেখেতে অলপ ৰিয়েলিটিৰ লগত যোৱাটো ৰিয়েলিটিৰ লগত সহ অৱস্থান কৰা বুলি মই ভাবিছোঁ কাৰণ কংগ্ৰেছৰ কোনো পৰিকল্পনা নায়েই কংগ্ৰেছে ইলেকশ্যন খেলাৰ মতলব নায়েই কংগ্ৰেছে ইলেকশ্যন কেনেকৈ খেলিব বিচাৰে য'ত মাইনৰিটি ছিট য'ত ইলেকশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট জিকিব তাত কাক কেণ্ডিডেট দি কাৰ পৰা কোটি কোটি টকা ল'ব পাৰি সেইটোৱে তেওঁলোকৰ পৰিকল্পনা কিন্তু য'ত ইলেকশ্যন জিকিবলৈ নোৱাৰে তাত কেনেকৈ ইলেকশ্যন জিকিব পাৰি তাত কোনো পৰিকল্পনা নকৰে আকৌ কৈছোঁ লয়াৰ আচ্ৰমৰ এটা চিটত য'ত কংগ্ৰেছ জিকিব বুলি কনফাৰ্ম তাত তেওঁলোকে পৰিকল্পনা কৰে টিকটটো কাক দিম টিকটটোৰ ৰেট কাৰ বেছি হ'ব কোনে কিমান ৰেটত টিকটটো ল'ব পাৰিব কিনিব পাৰিব কিন্তু য'ত কংগ্ৰেছৰ বেয়া পজিশ্যন তাতে কোনো চেষ্টা নকৰি মানে পাৰ্টিকুলাৰ কেইটামান সমষ্টিতহে কৰে তাকো কি কৰে সেইটোত দামা দামী কৰে দৰদাম কৰে সেই সেইকাৰণে কংগ্ৰেছৰ আজি এইটো অৱস্থা হৈছে আজি মই দেখিছোঁ ভূপেন বৰা ডাঙৰীয়াই অমিত শ্বাহ ডাঙৰীয়াক সমালোচনা কৰা আমাৰ এষাৰ এশাৰী বাক্য আছে কাঁহ ৰাজা ভোজ কাঁহ গাংগু তেলী ক'ত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া ক'ত তিনিবাৰ একেলগে ইলেকশ্যনত হাৰা ভূপেন বৰা ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়া অলপ ইণ্টাৰেচপেকশ্যন কৰক অলপ তেওঁ ৰিয়েলিটিত আহক যেনেকৈ দেৱব্ৰত শইকীয়া ডাঙৰীয়া ৰিয়েলিটিত আহিছে বুলি আৰু যি আপোনালোকে কৈছে মই দেখা নাই অলপ ভূপেন বৰা ডাঙৰীয়া আপুনি কবিতা কবিতা লেখা বাদ দি অলপ ৰিয়েলিটিত ফেচ কৰক আৰু গাঁৱত গৈ চাওক মানুহৰ লগত অলপ সহ অৱস্থান কৰক মানুহৰ কথা বতৰা অলপ আলোচনা কৰক কিয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মানুহে ভাল পায় কিয় মোদী ডাঙৰীয়াক মানুহে ভাল পায় কিয় বিজেপিক মানুহে ভাল পায় আৰু কিয় কংগ্ৰেছক চকু পাৰি দেখিব নোৱাৰে এই কথাবিলাকৰ ইণ্টাৰেচপেকশ্যন কৰিব লাগে ভূপেন বৰা ডাঙৰীয়াই আৰু যেতিয়ালৈকে নকৰে তেওঁ আকৌ হাৰিয়ে থাকিব তিনিবাৰ এক কনজিকিউটিভ এটা এটা স্পেলত হাৰিছে তিনিবাৰ এটা স্পেলত হাৰিছে আকৌ হাৰিব যে ধৰোপ যদি তেওঁ আকৌ কৈছোঁ যদি এই কথাবিলাক নাভাবে এই কথাবিলাক চিন্তা নকৰে গতিকে আজিৰ তাৰিখত পুনৰ আকৌ কৈছোঁ ভূপেন বৰা ডাঙৰীয়াৰ ইমান কথা কোৱাৰ আচলতে নৈতিক অধিকাৰ থাকিব লাগে বুলি মই নাভাবোঁ ইলেকশ্যনত আমাৰ পলিটিচিয়ানৰ কথাটো কিয় যে আমি ইলেকশ্যনত যদি হাৰোঁ তেতিয়া আমি অলপ চুপ হৈ যাব লাগে মানে কাৰণ মানুহে আমাক বেয়া পায় কাৰণ মানুহে আমাক বেয়া পাইছে আজি বিজেপি চৈধ্য চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত জিকিছে সৰু ইলেকশ্যন ডাঙৰ ইলেকশ্যন প্ৰত্যেকটো ইলেকশ্যনত জিকিছে চৈধ্য চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত কংগ্ৰেছ হাৰিছে আৰু কথা দম্বালি মাৰে ডাঙৰ ডাঙৰ কথা কয় কথা কম কওক আৰু ৰাইজৰ মাজলৈকে হওক ৰিয়েলিটি ফেচ কৰক তেতিয়া হয়তো ভূপেন বৰা ডাঙৰীয়া এক্স এম এল এৰ পৰা আকৌ এম এল এ কেতিয়াবা হ'ব পাৰিব তাতকৈ কিন্তু হ'ব নোৱাৰে